আজি তেওঁলোকে কিয় পৰামৰ্শ নিদিয়ে যে দাদা আপুনি ইয়াত বৰদুৱাৰ গেটখনো বনাই দিয়ক, দাদা ইয়াত আপুনি ডন বস্কোৰ চাৰ্চ এখনো বনাই দিয়ক। তিনিটা বনাব লাগে নে নাই? অসমততো তিনিটা সম্প্ৰদায়ৰ মানুহ আছে, কেনেকৈ এই অসমৰ গৌৰৱ হ'ল? চকুত কি পিন্ধি ৰাখিছে কংগ্ৰেছবিলাকে, আমাক কি বনাব খুজিছে? এইটো জেহাদৰ বাপ কৰি আছে। জেহাদ মই কম কৈছোঁ, আমাৰ শিক্ষা ব্যৱস্থাটো ধ্বংস কৰি আছে তাতে। মই ক'লো নহয় জেহাদ মই কম কৈছোঁ, তাতে ষ্টুডেণ্টবিলাকক চাই আহিব গৈ পেলাই। জেহাদৰ কি ডেফিনেশ্যন নাই? যোনে আমাৰ সভ্যতা সংস্কৃতিক আক্ৰমণ কৰে তাকে জেহাদ বুলি কয়। তাতে যদি বৰদোৱা নামঘৰ গেট থাকিলেহেঁতেন মইতো একো নকলোহেঁতেন, গৈ ভাল লাগিলহেঁতেন। তাতে যদি চাৰ্চ এটা থাকিলেহেঁতেন ভাল লাগিলহেঁতেন। এটা বিশেষ ধৰ্ম কিয়, সেইটো জেহাদ নহ'ল নেকি? তৰুণ গগৈ ডাঙৰীয়াই কৈ গৈছে যে গুৱাহাটীত বানপানী হোৱাৰ মূল কাৰণ হ'ল যোৰাবাদ। এতিয়া কংগ্ৰেছে মোক গালি পাৰে, তৰুণ গগৈ ল'ৰায়ো মোক গালি পাৰে, কয় ইউ এছ টি এমৰ নাম কিয় ল'লে। এতিয়া বাপেকে কোৱা কথা যদি পুতেকে ভুল বুলি কয় মই কি কৰিব পাৰোঁ কওক? চবতেতো ৰাজনীতি বিচাৰি থাকিলে নহ'ব, মুছলিম মানুহ হ'লেই সংৰক্ষণ দিব লাগিব, সেই ভাৱধাৰণাটোৰ পৰা আঁতৰিব লাগিব। ইউ এছ টি এমৰ মালিক যদি হিন্দু হ'লহেঁতেন ইমান চিঞৰ বাখৰ কৰিলেহেঁতেন নেকি? আজি যিটো তৰুণ গগৈয়ে কৈ গৈছে, এবাৰ নহয় 2005-14 মই পেপাৰ কাটিং ওলাইছোঁ, 25 পেপাৰ কাটিং পাইছোঁ এতিয়ালৈকে। তেওঁ কৈছে মেঘালয়ে কেছ দিব লাগে, মেঘালয়ে আমাক শেষ কৰিলে। তেওঁ আৰু কৈছে, তেওঁ অখিল গগৈকো দুখ দি থৈ গৈছে যে গুৱাহাটীৰ বানপানীৰ দোষী আনজন দোষী হ'ল অখিল গগৈ। এইটো বিতৰ্কত মই নাযাওঁ, কিন্তু তৰুণ গগৈ ডাঙৰীয়াই জীয়াই থাকোঁতে তেওঁ বাৰে বাৰে কৈ গৈছে যে যোৰাবাটৰ কাৰণে গুৱাহাটীত আৰ্টিফিচিয়েল বানপানী হয়। তেতিয়া ইউ এছ টি এম নাছিলেই, আজি এতিয়া ইউ এছ টি এমৰ মালিকজন মুছলমান সম্প্ৰদায়ৰ মানুহ হোৱা বাবে কংগ্ৰেছে এনেকৈ লাগি গৈছে উদ্ধাৰ কৰিবৰ কাৰণে। যদি সেইজন মানুহ হিন্দু হ'লহেঁতেন কংগ্ৰেছে কি কৰিলেহেঁতেন? ইমান তুষ্টিকৰণ কৰিব নাপায় নহয়, তাত পানী আহে নে নাই? এইবাৰ পানী অহা দিনাখন আপোনালোক মোৰ লগত ওলাব, ভূপেন বৰা ওলাব, গৈ পেলাই মই একেলগে তাত থিয় হৈ থাকিম, পানী আহে নে নাই চাব। মই যুৱৰাজক নকওঁ, তেওঁ টিপি পানীত ভিজিব বেয়া পাব, কিন্তু ভূপেন বৰাটো মাটিৰ মানুহ, ভূপেন বৰাটো মোৰ লগত যাব পাৰিব। বাপেকে কোৱা কথাৰ কাৰণে, এতিয়া মই বাপেকে কোৱা কথাটোৱে মই ৰিপিট কৰিছোঁ, তাৰ কাৰণেও মোক গালি দিব। মই কি বেন পাৰ্টি নেকি, য'তে মাৰে মাৰি থাকিব মোক? এইটো এটা ঢোল এটা যেনেকে পিটি থাকে, মই ঢোল নেকি? কাগজখিনিটো পঢ়ি লওক, নিজৰ দেউতাকে কোৱা কথাটো সন্মান কৰিব লাগে ভাই। ইউ এছ চি এম অসমত আছে নেকি? এইবিলাক কথা উত্তৰ পূবৰ গৌৰৱ হ'ব পাৰে, তাতে গ'লেই গম পাব যে সোমালে মক্কাতে সোমাইছে নে গুৱাহাটীত সোমাইছে গমেই নাপায়, সেইটো হ'ব পাৰে উত্তৰ পূবৰ গৌৰৱ, কিন্তু অসমৰ গৌৰৱটো নহয়, অসমৰ সংকট। এতিয়া আমি গ্ৰীণ ট্ৰিবুনেলতো যাম আৰু এনেকে ৰেহাই নিদিওঁতো। ক'ত অপেনিং? মই কোনো অপেনিং টপেনিং কৰিব নাযাওঁ দেই, মোক প্ৰতিদিনৰ ফাংচন এখনত মাতিছিল কাৰণে জয়ন্ত বৰুৱাৰ অনুৰোধত তাত গৈছিলোঁ। মই কোনো এইবিলাক অপেনিং টপেনিং নকৰোঁ দেই, এইবিলাক কথা মোৰ নাম নানিবই। তাতে জয়ন্ত বৰুৱা ডাঙৰীয়াই ৰামনাথ কোবিন্দক মাতিছিলে, গতিকে সেই অনুষ্ঠানত মই ভাগ ল'ব গৈছিলোঁ। আৰু এদিন কিবা এখন ফাংচন হৈছিল, তেতিয়া মই 5000 বহা হলটো দেখিলোঁ। সিদিনাখনে মই প্ৰতিজ্ঞা কৰিলোঁ মই অসমত এনেকুৱা এটা হল বনাম। তাতে গৈ যেতিয়া মই দেখিলোঁ যে এই অডিটৰিয়ামটো যদি ইয়াতে থাকে, গুৱাহাটীৰ মানুহবিলাকে এওঁৰ ওচৰত আত্মসমৰ্পণ কৰিব অডিটৰিয়ামটোৰ লোভত। সেইকাৰণে খানাপাৰাত মই মনে মনে আহি জেদ কৰি ইউ এছ টি এমতকৈ ডাঙৰ অডিটৰিয়াম বনোৱাৰ কাম আৰম্ভ কৰিলোঁ। মই মানুহটো বেলেগ ধৰণৰ হয়। তাত যেতিয়া গ'লোঁ মই সুধিলোঁ প্ৰতিদিনক যে দাদা ৰামনাথ কোবিন্দক ইয়াত মাতিলে যে কলাক্ষেত্ৰত কিয় নামাতিলে, বোলে এইটো অডিটৰিয়াম 3000 মানুহ বহিব পাৰে। মই বোলো এইটোতো বৰ ডাঙৰ কথা হ'ল, এতিয়াতো মানুহবোৰ ইয়াৰ ওচৰত আহি চাৰেণ্ডাৰ কৰি দিব লাহে লাহে। লগে লগে মই আহি ক'লোঁ আমি ইয়াতে 5000 মানুহৰ অডিটৰিয়াম বনাম, অহা নৱেম্বৰ ডিচেম্বৰ জানুৱাৰী যেতিয়াই হওক আমাৰ 5000 অডিটৰিয়াম আমি ইনগ্ৰেট কৰিম, যাতে মানুহ ইউ এছ টি এমত যাব নালাগে। এইটো বস্তুটো মই গ'লেই লাজ লাগে নহয়, মক্কাৰ তলেদি যাব লাগে।
যদি আজি কথাটো তেনেকে নহবতো, আমার কথাটো হল যে তাত নামঘৰো কৰক, মক্কা মদিনা কৰক, চার্চ কৰক, তিনিটা কৰক, কৰিব লাগে নে নাই, তাত নামঘৰ কৰিব লাগে নে নাই, তাত মক্কা ৰাখিছে ৰাখক, নামঘৰ ৰাখক, চার্চ ৰাখক, তাৰ তলেদি আমি যাম, তিনিটাৰ তলেদি যাম, এটাৰ তলেদি কিয় যাম? সেইটোৱেতো শেষ কৰি দিছে। ইয়াতে ঘটনাটো হল যে গোটেই পাহাৰ কাটি গুৱাহাটীক খতম কৰি দিছে আৰু তাক গৈ আমাৰ মানুহবিলাকে গৈ বচাব গৈছে। সেইখন যদি হিন্দুৰ হলহেঁতেন গ'লহেঁতেন নেকি কংগ্ৰেছ? এটা বিশেষ ধৰ্ম কিয়? আৰু পানীটো পাহাৰটো মেঘালয়ৰ ফালে কিয় কাটি দিয়া নাই, কিয় গুৱাহাটীৰ ফালে কাটি দিছে? শ্লপিংটো চাব, ইমান ডেঞ্জাৰ মানুহ, শ্লপিংটো পিছফালেও কাটি দিব পাৰিলেহেঁতেন। মেডিকেল কলেজৰ শ্লপিংটো এনেকে এনেকে কৰি দিলে পানীটো মেঘালয়ৰ ফালে গ'লহেঁতেন, শ্লপিংটো গুৱাহাটীৰ ফালে কৰি দিছে। শ্লপিংটো কিয় কয়? আৰু আপোনালোকেও ভাল ভাল প্ৰশ্ন সোধে, বা আপোনালোকে এটাটো কি জানো মই নাজানো, এনেকে ক'ত অসমখনক লৈ যাব খুজিছে আপোনালোকে জানে। কবাটো অলপ অলপটো কবাটো নিজৰ জাতিৰ প্ৰতিটো এটা আত্ম অভিমান এটা থাকিব লাগে। মিডিয়া পৰ্টেলবিলাক এনেকৈ হৈ গ'লেতো অসমখন ক'ত থাকিব? মই অকলে বচাব পাৰিম নেকি?